কবিতাৰ শিৰোনাম কাঞ্চনজংঘাৰ বুৰঞ্জী। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মই কাঞ্চনজংঘা, তুষাৰ শুভ্ৰ শিৰ, ময়েই অভ্ৰভেদী বীৰ। মোৰ জটা ঝৰি ঝৰি নিজৰি নিজৰি বয়, নিগৰি নিগৰি অবিৰল কলকল। শৈলজা পয়োধৰা পীযুষ সলিলা, সুৰধুলি গংগা। প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি, অন্নন্ৰী জুৰি মোৰ আলোক নৃত্য কৰি, বিয়পাই বিশ্বত ৰঞ্জন দ্যুতি। মোৰে আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত। সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে, দিগন্ত কৰে মুখৰিত। উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰ্যৰ ছয়া ময়া কাচোনেৰে কাছে, প্ৰহেলিকা ময়ী সমন আছে। কুটজ কুসুমৰ লগে লগে লাখে লাখে, মৃদু মৃদু কম্পিত সমীৰণ চন্দা। শৈলবালা দলে কস্তুৰী গন্ধা। অতীতৰো অতীতৰ যি মহা অতীতে, বৰ্তমানকো ভেদি ভৱিষ্যতলে যায়। মোৰে জুহালতে বহি বুৰঞ্জীৰ পাত লুটিয়াই, ভৱিষ্যতৰ কথা কয় কল্পনালংঘা। শুনো বহি বহি মই কাঞ্চনজংঘা। ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো হৰ্ষ। প্ৰকৃতিৰ অভিনয় মানৱী পুতলা, আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা। হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা, ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি। মানৱীয়ে নাচে এই ভাৰতৰ মঞ্চত, যুগকাল বাজনাৰে কৰি লৈ সংগত। পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা, নাচি নাচি উৰুৱাই সোণোৱালী ধূলা। সেই ধূলিৰেই ঢাক খাই ধূলিতেই জহি যায় পুৰণি ভংগা। কোনো ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱযুগ অংগা। আজিও আছে বৈ সুৰধুনী গংগা, ময়ো উদাসী আছোঁ, মই কাঞ্চনজংঘা।